নমস্কাৰ এজন ভিউৱাৰ আছে মোক সুধিছিল যে উইথ এ ভিউ টু কি হয় কি অৰ্থত আমি ব্যৱহাৰ কৰোঁ বা বিভিন্ন বাক্যত আমি কেনেদৰে উইথ এ ভিউ টু ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিব বিচাৰিছিল গতিকে আপোনাৰ ৰিকুৱেষ্ট মৰ্মে আজি এই ভিডিঅটো প্ৰস্তুত কৰিছো আশা কৰোঁ আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে যাব সো আহক এটা ভিডিঅটো আৰম্ভ কৰোঁ এতিয়া কথা হল আমি কোনো এটা বাক্যত উইথ এ ভিউ টু কেনেদৰে ব্যৱহাৰ কৰিম আমি যেতিয়া কোনো এটা বাক্যত উইথ এ ভিউ টু ব্যৱহাৰ কৰিবলৈ যাওঁ ইয়াৰ অৰ্থ কি হয় যেতিয়া আমি কোনো এটা বাক্যত উইথ এ ভিউ টু ব্যৱহাৰ কৰোঁ উইথ এ ভিউ টুৰ অৰ্থ হ'ল কোনো এটা কামৰ উদ্দেশ্য বা কোনো এটা কামৰ পাৰপ'জ যেতিয়া আমি কোনো এটা কামৰ উদ্দেশ্যৰ বিষয়ে ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি উইথ এ ভিউ টু ব্যৱহাৰ কৰোঁ যেতিয়া আমি কোনো এটা কামৰ উদ্দেশ্যটোৰ কথা কওঁ তেনেকুৱা ক্ষেত্ৰত আমি উইথ এ ভিউ টু ব্যৱহাৰ কৰোঁ সো আমি কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে কেইটামান এক্সাম্পলৰ মাধ্যমেৰে বুজিম সো এক্সাম্পল কেইটা চাবলৈ যোৱাৰ আগত আপোনালোকে এটা কনসেপ্ট মনত ৰাখি ল'ব উইথ এ ভিউ টুৰ পিছত যদি এটা ভাৰ্ব আহে উইথ এ ভিউ টুৰ পিছত যদি আমি এটা ভাৰ্ব ইউজ কৰিব লগা হয় এই ভাৰ্বটো সদায় জিৰান ফৰ্মতহে ব্যৱহাৰ হ'ব আপুনি কেতিয়াও ভাৰ্বৰ টুৰ পিছত ভাৰ্বৰ বেছ ফৰ্ম ইউজ হয় এনে ধৰণে আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰে উইথ এ ভিউ টুৰ পিছত আপুনি ভাৰ্বৰ সদায় জিৰান ফৰ্ম মানে এই ভাৰ্বটোৰ লগত আইএনজি যোগ কৰি আপুনি বাক্যটো ফৰ্ম কৰিব লাগিব এই ভাৰ্বটোৰ লগত আপুনি আইএনজি যোগ কৰিব লাগিব টুৰ পিছত যেটো ভাৰ্ব থাকিব সেই ভাৰ্বটোত আপুনি আইএনজি যোগ কৰি সেন্টেন্সখিনি ফৰ্ম কৰিব এতিয়া আপোনালোকৰ বাবে দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত চাৰিটা এক্সাম্পল দেখি আছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটোৱে কি কৈছে চাওক I started this YouTube channel মানে মই এই YouTube চেনেলটো ষ্টাৰ্ট কৰিছিলো কি কাৰণে ষ্টাৰ্ট কৰিছিলো মই তাৰ পিছত উদ্দেশ্যটো কম মোৰ উদ্দেশ্যটো কি আছিল এই YouTube চেনেলটো ষ্টাৰ্ট কৰা তেতিয়া মই কৈছো যে উইথ এ ভিউ টু ব্যৱহাৰ কৰিলো তাৰ পিছত চাওক আমি ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম টিচিং ব্যৱহাৰ কৰিছো সো মই বাক্যটো কৈছে যে I started this YouTube channel with a view to teaching English ইংৰাজী শিকোৱাৰ উদ্দেশ্যেৰে মই এই YouTube চেনেলটো ষ্টাৰ্ট কৰিছিলো মই অসমীয়া বাক্যটো কেনেদৰে কম অসমীয়াত ক'ব লগা হলে আমি কওঁ যে মই এই YouTube চেনেলটো ইংৰাজী শিকাবৰ কাৰণে ষ্টাৰ্ট কৰিছিলো কি ষ্টাৰ্ট কৰিছিলো মই এই YouTube চেনেলটো ষ্টাৰ্ট কৰিছিলো তেতিয়া মই ক'লো I started this YouTube channel মই এই YouTube চেনেলটো ষ্টাৰ্ট কৰিছিলো কি কাৰণে ষ্টাৰ্ট কৰিছিলো with a view to teaching English এনে ধৰণে আমি সেন্টেন্সখিনি ফৰ্ম কৰিব লাগিব ঠিক আছে এতিয়া আমি নেক্সট এক্সাম্পলটো চাওঁ He has called the meeting of all members এই বাক্যটো চাওক He has called the meeting of all members সকলো কেইজন সদস্যৰ এখন মিটিং হি আয়োজন কৰিছিল He has called the meeting of all members সকলো কেইজন সদস্যৰে এখন মিটিং তেওঁ আমন্ত্ৰণ কৰিছিল বা মিটিং কৰিছিল মিটিং কৰাৰ উদ্দেশ্যটো কি আছিল উইথ এ ভিউ টু কি ফৰ্মিং এ নিউ কমিটি এখন নতুন কমিটি গঠন কৰাৰ উদ্দেশ্যেৰে তেওঁ এখন মিটিং আহ্বান কৰিছিল নতুন এখন কমিটি গঠন কৰাৰ উদ্দেশ্যেৰে তেওঁ এখন মিটিং আহ্বান কৰিছিল গতিকে আমি কলো প্ৰথমতে তেওঁ এখন মিটিং আহ্বান কৰিছিল He has called the meeting of all members তেওঁ সকলো সদস্যৰে এখন মিটিং আহ্বান কৰিছিল with a view to forming a new committee এখন নতুন কমিটি গঠন কৰাৰ উদ্দেশ্যেৰে এই উদ্দেশ্যটোৰ কাৰণে আমি বিভিন্ন ধৰণে ক'ব পাৰো ইন অৰ্ডাৰ টু ক'ব পাৰো আমি টু ব্যৱহাৰ কৰি এই বাক্যখিনি ক'ব পাৰো ঠিক আছে এতিয়া চাওঁ আমি নেক্সট এক্সাম্পলটো 3 নম্বৰ এক্সাম্পলটো কি কৈছে He saves money মানে তেওঁ টকা ৰাহি কৰে তেওঁ পইচা সেভস কৰে He saves money কি কাৰণে with a view to সক with a view to মানে কিবা এটা উদ্দেশ্যৰে কি উদ্দেশ্যৰে with a view to purchasing a new house এটা নতুন ঘৰ কিনাৰ উদ্দেশ্যৰে তেওঁ পইচা সেভ কৰিছে বা কৰে তেওঁ পইচা সেভ কৰে তো আমি বাক্যটোৰ আৰম্ভণিত আমি ক'লো যে He saves money তেওঁ পইচা সেভ কৰে কি কাৰণে with a view to purchasing a new house এটা নতুন ঘৰ কিনাৰ উদ্দেশ্যেৰে ঠিক আছে এতিয়া আমি লাষ্ট এক্সাম্পলটো চাওঁ আপোনালোকৰ বাবে চাৰিটা এক্সাম্পল আছে এই এক্সাম্পলটো চাওক আপোনালোকৰ বাবে সকলোখিনি সহজ হৈ পৰিব 4 নম্বৰ এক্সাম্পলটো কি কৈছে I didn't come here মই ইয়ালৈ অহা নাছিলো এই বাক্যটো চাওক কি কৈছে I didn't come here মই ইয়ালৈ অহা নাছিলো কি কাৰণে অহা নাছিলো
I didn't come here with a view to এইখিনি দেখো চাওক with a view to এইটো উদ্দেশ্যেৰে মই ইয়ালৈ অহা নাছিলো কি উদ্দেশ্যেৰে অহা নাছিলো with a view to hurting you তোমাক আঘাত কৰাৰ উদ্দেশ্যেৰে মই ইয়ালৈ অহা নাছিলো সো আমি সেন্টেন্সটো কলো I didn't come here with a view to hurting you মানে তোমাক আঘাত কৰাৰ উদ্দেশ্যেৰে তোমাক দুখ দিয়াৰ উদ্দেশ্যেৰে মই ইয়ালৈ অহা নাছিলো বা আমি কেতিয়াবা এনে কিছুমান কথা কওঁ তাৰ পিছত আমি কওঁ যে হে মোক তোমাক দুখ দিয়াৰ উদ্দেশ্যেৰে মই এটো কথা কোৱা নাছিলো I didn't speak that with a view to hurting you I didn't speak that with a view to hurting you মানে মই তোমাক আঘাত কৰাৰ উদ্দেশ্যেৰে এইটো কোৱা নাছিলো বা হেইটো কোৱা নাছিলো এনে কোৱা ক্ষেত্ৰত আমি with a view to ব্যৱহাৰ কৰো আশা কৰো এই চাৰিটা এক্সাম্পলৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে with a view to আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব লাগে আৰু মনত ৰাখি লব with a view toৰ পিছত যেটো ভাৰ্ব হ'ব ভাৰ্বটো সদায় আপুনি জিৰান ফৰ্মতে ব্যৱহাৰ কৰিব লাগিব আশা কৰো এই ভিডিওটো নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা নিশ্চয় with a view to ভালদৰে শিকিব পাৰিলে Thank you for watching this video.